একেবাৰে সাজি গেছি যে আজি পালকি কোৰ্ট মেৰেজ হব নহয়। অ হয় নেকি? এতিয়া পালকি ঘৰলৈ যাম, তাৰপিছত কোৰ্টলৈ যাম। পালকি আমাক খবৰেই দিয়া নাই, নহলে আমি গলোহেঁতেন। মই কিন্তু খবৰ নিদিলৈ যাম দে, তই নগ'লেও নাই। তই যদি যাওঁ মই কিয় নাযাম? বোলা বোলা, দুইজনেই বোলা। অনিৰুপণ দাই খবৰটো পায়নে? পায়, কিন্তু বিয়া কাৰ লগত হ'ব সেইটো নাজানে। অ ৰিক্সা, তোমালোক যাবা দেই, মই গৈ থাকোঁ। বাই। ঐ বল বল, আমিও যাওঁ বল। আমিও গৈছোঁ দে। মাজদী, আজিৰ পৰা তোমাৰ জীৱনটো নতুনকৈ আৰম্ভ হ'ব। তুমি কেনেদৰে চলিবা, কেনেদৰে সৰু ডাঙৰক তুমি ব্যৱহাৰ কৰিবা, তাৰ লগত আমাৰ সন্মানৰ কথাও জড়িত হৈ থাকিব। মাজনী, আজিৰ পৰা এইখন ঘৰ তোমাৰ বাবে আলহীৰ ঘৰ হৈ পৰিব। মাজনী, আমাৰ ঘৰখন উকা হৈ পৰিব। মাজনী, বৰমা, মঞ্জুৰী, আজিৰ পৰা আমি কেনেকে থাকিম? কোনে মোক মা বুলি মাতিব? কাইলৈ মই গুৱাহাটীলৈ যাম মাধৱ, বহুদিন ছুটি ল'লো। যাব, তোমাৰ বৰ কষ্ট হৈছে ন? নাই নাই, ক'ত কষ্ট হৈছে মোৰ। ব'লা তোমাকো গুৱাহাটীলৈ লৈ যাম। মায়ে পাৰ্মিশ্যন দিব? আজিকালিচোন আমাক ওচৰ চাপিবলৈ নিদিয়ে, মা ঘৰত নাই কাৰণেহে এনেদৰে বহিব পাৰিছোঁ। পাৰ্মিশ্যন চাৰ্মিশ্যন বাদ দিয়া, এতিয়াই গুচি যাওঁ ব'লা। মা দেউতা ঘৰত নাথাকোতেই? অঁ, মই দেখি আছো নহয় তুমি মাৰ পৰা বহুত কষ্ট পাইছা। প্লিজ, তেনেকুৱা সিদ্ধান্ত আৰু দ্বিতীয়বাৰ নল'ব। প্ৰথমবাৰ নভবা নিশ্চিন্তাকৈ লোৱা এটা সিদ্ধান্তৰ কাৰণে আজিও তাৰ পৰিণাম ভোগ কৰি আছো, অকল আমি নহয় সকলোৱে।
তেনেহলে কি তুমি এনেদরে কষ্ট খাই থাকিবা? প্রয়োজন হলে থাকিম। প্রথমবার মার ঘরের পর পলাইছো, এতিয়া শহুরর ঘরের পর নপলাও। হব হব, হৰ গৌৰীয়ে বাস কৰক। তহঁতি যে আজি আমাৰ এখন ঘৰলৈ আহিলি মই বৰ ভাল পাইছোঁ। আপোনালোকৰ আশীৰ্বাদ ল'বলৈ আহিছোঁ আইতা। মা, এইযোৰ কাপোৰ, এই পুৰণা কাপোৰযোৰ আপুনি কি কৰিব? দেচোন পালকি, এইযোৰ মোৰ পুৰণা পাটৰ কাপোৰ। কাপোৰযোৰ পুৰণা হ'লেও বৰ ধুনীয়া হৈ আছে। মোৰ নাতিনীজনীক বিয়াতে কাপোৰযোৰ উপহাৰ দিম বুলি সাঁচি থৈছিলোঁ। তই যদি বেয়া নাপাও মই তোক এই কাপোৰযোৰ উপহাৰ দিব পাৰোঁনে? আইতা, বেয়া পোৱাৰ কোনো প্ৰশ্নই উঠিব নোৱাৰে। এই কাপোৰযোৰ মোৰ জীৱনৰ শ্ৰেষ্ঠ উপহাৰ হ'ব। তেনেহ'লে কাপোৰযোৰ তই ল। মই আপোনাক কি বুলি ধন্যবাদ দিম আইতা? ন ছোৱালীজনীক আইতাকে পুৰণা কাপোৰ এযোৰ দিছে, প্ৰভালে বা কি ভাবে? মোৰ এইটো কথা ভাবি ভাল লাগিছে। আপোনালোকে আমাক কিমান আপোন কৰি লৈছে, ইমান আপুৰুগীয়া সম্পদ এটি আমাক উপহাৰ দিছে। ছোৱালীজনীয়ে দি যোৱা দুখ আজি অলপ হ'লেও কমি গ'ল। তোমালোকে যে নিজৰ বুলি আমাৰ ঘৰলৈ আহিছা, মই যে কিমান সুখ পাইছোঁ তাক মই বুজাব নোৱাৰোঁ। বোৱাৰী যা আকৌ, ন বোৱাৰীজনী আহিছে, চাহ তাহ কণ ব্যৱস্থা কৰ, যা। আজি কিন্তু অকল চাহ খাই নাযাওঁ আইতা। ময়ো তোমালোকক ভাত নোখোৱাকৈ যাব দিম বুলি কিয় ভাবিছা? দেউতাকক বজাৰলৈ পঠিয়াইছোঁ, তোমালোক বহা, মই অলপ পাকঘৰত লাগো। বৰমা, ময়ো আপোনাৰ লগত গ'লে বেয়া পাব নেকি? কিয় বেয়া পাম, আহা। আইতা, আপুনি এতিয়া আমাৰ ঘৰলৈ কেতিয়াকৈ যাব? তই যেতিয়াই নিয়। ঠিক আছে, আপোনাক যিদিনাই নিম সেইদিনা কিন্তু এটা ডাঙৰ পাৰ্টি আয়োজন কৰিম। হয়, তাত এপাক নাচিব পাৰিমনে? পাৰিব পাৰিব আইতা। মাৰ কথাটো কৈছো নি? নাই কোৱা। মাই কেতিয়াও এগ্ৰী নকৰে, মই কথাটো ভালদৰে জানো। মই এইটো ক'ব নোৱাৰো যে মাধুৰী মাক তই লৈ যা। কিকারে আগবড়াইছে প্রেগা নিউজ, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার, ট্রেন্ডস, দ্য নেক্সট সেনভার্না, ইন্টেলিজেন্ট বাই ডিজাইন আর নিহার জ্যাসমিন। দেউতা, কাইলৈ মই গুৱাহাটীলৈ যাম বুলি ভাবিছোঁ। আৰু দুদিনমান ৰেষ্ট লৈ গ'লে ভাল আছিল নেকি? মই ভাল পাইছোঁ দেউতা, অফিচো বহুদিন ক্ষতি হ'ল, সেইকাৰণে কাইলৈ গৈ জইন কৰিম বুলি ভাবিছোঁ। ঠিক আছে, তই যাব খুজিছ যা, কিবা অসুবিধা পালে আকৌ গুচি আহিবি। মই এইটো ক'ব নোৱাৰোঁ যে মাধুৰী মাক তই লৈ যা, বা মাধুৰী মাক তই থৈ যা বুলিও মই ক'ব নোৱাৰোঁ। তোৰ বিবেচনাৰে যি ভাল দেখ তই তাকে কৰ। মই মাধুৰী মাক লৈ যোৱাটোৱে ঠিক কৰিছোঁ দেউতা,
অন্তত কিছুদিনের বাবে। মার চিন্তাধারব চেঞ্জ হলে আকো থ যা। ঠিক আছে, তুই যা, ভাল দেখো কর। তহতক মই বৰ বেয়া পাইছো। ভাগিনীজনে কি এঘৰলৈ ভেকুলী বিয়া পতা দি উলিয়াই দিব লাগেনে? আমাৰ উপায় নাছিল দাদা, আচলতে তাই যেনেকে বিচাৰিছিল তেনেকৈয়ে তাইৰ বিয়াখন পাতি দিলো। তাই কলে বুলিয়ে কোৰ্ট মেৰেজ কৰাই উলিয়াই দিলিনে? ৰিচেপচন এটাতো দিব লাগিছিল। তাই সেইবোৰ একো নিবিচাৰিলে। ল'ৰাটোৰ ঘৰত একেবাৰে অনুষ্টুপীয়াকৈ ৰিচেপচন এটা কৰিছে। ইমান আদ্যবন্ত ঘৰৰ মানুহ তথাপি মাজনীৰ কথা ৰাখি একোৱে নকৰিলে। তহঁত গৈছিলিনে? গৈছিলো দাদা, পৰিয়ালটো ইমান ভাল, দেউতাক মাক একেবাৰে বন্ধুৰ দৰে। প্ৰবালৰ ভনীয়েকজনী আমেৰিকাত থাকে। আমেৰিকাত বিয়া দিছে নেকি? বিয়া দিয়া নাই, তাই নাচাৰ ছাইণ্টিষ্ট। ভিডিঅ' কলিং কৰি কথা পতাই দিলে, কথা পাতি ইমান ভাল লাগিল। যিয়েই নহওক, ভাগিনীজনী এঘৰ ভাল মানুহৰ ঘৰত পৰিল বুলি শুনিয়ে ভাল লাগিল। আমি আগৰ পৰা বৰ ভয় খাই আছিলোঁ, এবাৰ কষ্ট পোৱা ছোৱালীজনী আকৌ যদি মন নিমিলা মানুহ কিছুমানৰ লগত জীৱন কটাবলগীয়া হয় তেনেহ'লে তাই কেনেকৈ জীয়াই থাকিব? এনেই কয়নে, ভগৱানে যি কৰে ভালেই কৰে। এৰা, এতিয়া ভগৱানৰ ওপৰতে ভৰসা। জ্যোতিষী আদিত্যৰাজ তাৰ মানে মিছা, আপোনাৰ বোৱাৰীহে সঁচা। আদিত্যৰাজে যদি ইমানেই আনৰ ভাগ্য চাব জানে তেন্তে প্ৰথমজনী ঘৈণীয়েকে তেওঁ কিয় এৰি থৈ গুচি গ'ল? তেওঁৰ অফিচত, তেওঁৰ ঘৰত জন্তুৰ ছাল, লখ, আপত্তিজনক নথি পত্ৰ পোৱাৰ কাৰণে ছমাহমানৰ আগতে মই তেওঁক এৰেষ্ট কৰিছিলোঁ। কিয় আপুনি পাৰ্মিশ্যন দিলে তাক সেই পুলক্ষণীজনীক লগত লৈ যোৱাৰ? তাই মোৰ ল'ৰাটোৰ জীৱনটো শেষ কৰি পেলালে। সি তেনেকে কিয় কৈছে মিনতি? হাজাৰ হলেও তাই আমাৰ বোৱাৰী, তাই যদি কিবা দুখ কৰিছে তেনেহ'লে তাইক আমি শুধৰাই ল'ব লাগিব। তাইৰ কপালখনৰ দুখ আছে, শুধৰাব পাৰিব। মোক জ্যোতিষী আদিত্যৰাজে কৈছে নহয়, তাই যিখন ঘৰলৈ যায় সেই ঘৰখনেই উচন হ'ব। আমাৰ ঘৰৰ মান সন্মান সকলো শেষ, আৰু কিবা উচন হ'বলৈ বাকী থাকিল নে? মই তাকে আগৰ পৰা ভাবিছো যে মাধুৰীমাৰ প্ৰতি থকা তোমাৰ ব্যৱহাৰবোৰত ইমান পৰিৱৰ্তন কিয় আহিছে? তাৰমানে সকলোবোৰৰ কাৰণ হ'ল সেই জ্যোতিষীজন। ল'ৰাটোৰ ইমান অপায় অমংগল হৈ আছে, সেইকাৰণে জ্যোতিষীৰ ওচৰলৈ গ'লো। কিন্তু তেওঁ যিবোৰ কথা ক'লে, সেইজনীক পাৰিলে এইখন ঘৰত সোমাব দিবই নালাগে, ল'ৰাটোৰ কাষে চাপিব দিব নালাগে। মিনতি, তোমাক প্ৰথমবাৰৰ কাৰণে ইমান অশিক্ষিত যেন লাগিছে। তোমাৰ মনত যে ইমান কুসংস্কাৰ, অন্ধবিশ্বাস সোমাই আছে, মই আজি প্ৰথম গম পালোঁ। জ্যোতিষী আদিত্যৰাজ তাৰ মানে মিছা, আপোনাৰ বোৱাৰীহে সঁচা। আদিত্যৰাজে যদি ইমানেই আনৰ ভাগ্য চাব জানে তেন্তে প্ৰথমজনী ঘৈণীয়েকে তেওঁ কিয় এৰি থৈ গুচি গ'ল? তেওঁৰ অফিচত, তেওঁৰ ঘৰত জন্তুৰ ছাল, লখ, আপত্তিজনক নথি পত্ৰ পোৱাৰ কাৰণে ছমাহমানৰ আগতে মই তেওঁক এৰেষ্ট কৰিছিলোঁ। এতিয়াও কেছটো চলিয়েই আছে, বৰ্তমান যেনিবা তেওঁ জামিনত আছে। যদি তেওঁ ইমানেই আনৰ ভাগ্য চাব জানে, তেওঁ নিজৰ এই অথন্তৰ কিয় হ'ল? হ'ব দিয়ক, চালে বেৰে কোবাই আপুনি মোকেই দোষী সজাব খোজে। আপোনাৰ বোৱাৰী গংগাৰ দৰে পবিত্ৰ। আনৰ কিছুমান নাভূত নাচত কথা শুনি তুমি ঘৰখনলৈ কিয় অশান্তি মাতি আনিব খুজিছা? সময়ে মাধুৰীমাক লগ দিয়া নাই। তুমি যদি তিৰোতা মানুহ হৈ, যদি তিৰোতা মানুহৰ মনৰ কথা বুজি নোপোৱা তেন্তে কোনে বুজিব? ইণ্টাৰেষ্টিং কি জানানে নয়না, মই আমাৰ অফিচৰ
এম ডি স্যারক এতিয়ালৈকে দেখাই নাই। খুব কম অফিসলৈ আহে, সকলোবোৰ মেনেজাৰেই কৰে। বৰ ভাল মানুহ, তেখেতৰ ৰিচেণ্টলি বিয়া গ'ল, গম পোৱানে? ঘুনুক ঘানাককৈ শুনিছোঁ, ডিটেইলছ নাজানো। এক্সিডেণ্টত ঘৰত পৰি আছিলোঁ যে, তোমালোকে বিয়া খালা তাৰমানে? ক'ত বিয়া খাবা, ছাৰে কোৰ্ট মেৰেজ কৰিলে। কোৰ্ট মেৰেজ? ইমান ডাঙৰ ফেমিলি মানুহ এজনে কোৰ্ট মেৰেজ কৰিলে যে? ৰিচেপশ্যন পাৰ্টিও নিদিলে? ঘৰত সৰুকৈ পাৰ্টি দিছে নেকি? আমাক মতা নাই। কালি মেনেজাৰে কোৱা শুনিলোঁ এম ডি ছাৰে হেনো আমাৰ অফিচ ষ্টাফক বেলেগকৈ পাৰ্টি দিব। ঠিকে আছে দিয়া, মই অন্তত ছাৰৰ পাৰ্টিটো মিছ নকৰিম। হ্যাঁ, ছাৰৰ পাৰ্টি যেতিয়া আৰু খুব জমিব। মই সেইদিনাখন ছাৰকো লগ পাম আৰু লগতে নবিবাহিত মেধামৰ লগতো চিনাকি হ'ম। হেৰা এৰা। হেল্ল' অ মঞ্জুৰী, ক কি? আৰু দুমাহৰ পিছত তাইক চেকআপলৈ মাতিছে, চিন্তাৰ কোনো কাৰণ নাই মা। ডাক্তৰে তোৰ এনে এটা কথা নকয়, তাই এতিয়া বেমাৰটোৰ পৰা সম্পূৰ্ণ উপশম হোৱা যেন লাগিছে। মই যদি কিবা কাৰণত তোমালোকৰ ঘৰৰ এইফালেদি যাবলগীয়া হয় তেতিয়া আমাৰ ঘৰৰ ফালে ঘূৰি নাচাব। ঠিক আছে, মই তোমালোকৰ ঘৰৰ ফালে ঘূৰি নাচাম। কি চিন্তা কৰি আছে? ল'ৰাটোৰ কথাই চিন্তা কৰি আছো। কেনে কিবা চলিছে, কোম্পানীৰ চাকৰি, ওঠৰনে 20,000 দৰমহা পায় বোলে। সেইকেইটা টকাৰে গুৱাহাটী নিচিনা চহৰত ঘৰ ভাড়া দি কেনেকৈ চলি আছে জানো? অনিৰ্বাণ, এম ডি ছাৰ আহিছে, লগত মেডাম। মোক কেবিনলৈ মাতিছে নেকি? নাই নাই, ছাৰেহে সকলোৰে কেবিনত সোমাইছে। অ', তাৰমানে মোৰ কেবিনলৈও আহিব? অঁ, এতিয়া দাসদাৰ কেবিনত সোমাইছে। হয় নেকি? কারে আগবহালে প্রেগা নিউজ, ফিলিপস হেয়ার স্ট্রেটনার্স, স্টাইলুইট কেয়ার, ট্রেন্ডস, দ্য নেক্সট জেন ভার্না, ইন্টেলিজেন্ট বাই ডিজাইন আর নিহার জ্যাসমিন।